নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল সূৰ্যগ্ৰহণৰ দৰে চন্দ্ৰগ্ৰহণৰো মহত্ব আছে চন্দ্ৰ আৰু পৃথিৱী যেতিয়া সূৰ্যৰ মাজত আহে তেতিয়াই হয় সূৰ্যগ্ৰহণ পৃথিৱীৰ ছাঁৰ পৰা যেতিয়া চন্দ পাৰ হৈ যায় তেতিয়াই হয় চন্দ্ৰগ্ৰহণ ইয়াৰ অৰ্থ হ'ল চন্দত পৃথিৱীৰ ছাঁ পৰে সেইকাৰণে চন্দ পূৰ্ণৰূপত দেখিবলৈ পোৱা নাযায় এই সংযোগ কেৱল পূৰ্ণিমাৰ দিনাহে দেখিবলৈ পোৱা যায় যেতিয়া চন্দ্ৰ পৃথিৱীৰ পৰা সকলোতকৈ বেছি দূৰত থাকে থাকে সূৰ্যগ্ৰহণৰ বিপৰীতে চন্দ্ৰগ্ৰহণক পৃথিৱীৰ পৰা দেখিবলৈ পোৱা যায় বা চাব পৰা যায় চন্দ্ৰগ্ৰহণ বেছি সময় ধৰি চলে এই গ্ৰহণ অন্ত হ'বলৈ বহু ঘণ্টা সময় লাগে সাধাৰণতে ত্ৰিশ মিনিটৰ পৰা এক ঘণ্টাৰ ধৰি চন্দ্ৰগ্ৰহণ চলে এইবাৰ গ্ৰহণ চাৰি ঘণ্টা ওঠৰ মিনিট চলিব যেনেধৰণে সূৰ্যগ্ৰহণৰ ফলত ৰাশিৰ ওপৰত শুভ প্ৰভাৱ পৰে তেনেধৰণে চন্দ্ৰগ্ৰহণৰ ফলতো কিছুমান ৰাশিৰ ওপৰত শুভ আৰু অশুভ প্ৰভাৱ পৰে এইবাৰ সূৰ্যগ্ৰহণৰ কিছুদিন পিছতেই পৰিছে চন্দ্ৰগ্ৰহণ লগতে বুদ্ধ পূৰ্ণিমাত পৰিছে এইবাৰ চন্দ্ৰগ্ৰহণ সেইকাৰণে ইয়াক বহু মহত্ব বুলি মনা গৈছে জ্যোতিষবিদসকলে বছৰৰ প্ৰথম সূৰ্যগ্ৰহণত পাঁচ চাখীৰ ভাগ্য সলনি হৈ পৰিব আৰু তেওঁলোকৰ কিছু লাভজনক হৈ পৰিব এই গ্ৰহণৰ ফলত পাঁচ চাখীৰ ভাগ্য উদয় হৈ পৰিব জীৱনত নোপোৱা তেওঁলোক এই ৰাখিটাৰ ওপৰত পৰা দৰিদ্ৰতা দূৰ হৈ পৰিব আৰু ধন তেওঁলোকৰ আৰু কিছুমান ৰাখিৰ ওপৰত বেয়া প্ৰভাৱো পৰা দেখিবলৈ পোৱা যাব বিশ এপ্ৰিল সূৰ্য গ্ৰহণৰ পিছত পাঁচ মে বছৰৰ প্ৰথম চন্দ্ৰগ্ৰহণ জ্যোতিষাস্ত্ৰৰ অনুসৰি এই গ্ৰহণৰ ফলত চিন্তা বৃদ্ধি পাব ইয়াৰ কাৰণ হ'ল পোন্ধৰ দিনত দুটা গ্ৰহণ লগাটো শুভ মনা নাযায় এনে সংযোগ বহু বছৰৰ মূৰত দেখিবলৈ পোৱা যায় কোৱা হৈছে মহাভাৰত যুগত পোন্ধৰ দিনত দুটা গ্ৰহণ লাগিছিল যাৰ ফলত বহু ক্ষতি হৈছিল সেইকাৰণে জ্যোতিষবিদসকলে ইয়াক বহু বেয়া প্ৰভাৱ বুলি মানিছে বা ধাৰণা কৰিছে সূৰ্যগ্ৰহণেই হওক বা চন্দ্ৰগ্ৰহণেই হওক গ্ৰহণৰ পিছৰ একমাহ বহু গুৰুত্বপূৰ্ণ হয় এই সময়ত কিছুমান ৰাশিৰ কাৰণে বহু নতুন কামৰ যুগ লৈ আহিব আৰু কিছুমান ৰাশিৰ অশুভ প্ৰভাৱ পৰিব আজিৰ ভিডিঅ'টোৰ যোগেদি আমি জানিম যে চন্দ্ৰগ্ৰহণত কি ৰাশি মানুহৰ ওপৰত শুভ প্ৰভাৱ পৰিব আৰু চন্দ্ৰগ্ৰহণৰ বেয়া প্ৰভাৱৰ পৰা বাচিবলৈ শাস্ত্ৰত কি প্ৰতিকাৰ দিয়া আছে ইয়াৰ ফলত কিছুমান ৰাশিয়ে সকাহ লাভ কৰিব পাৰিব শাস্ত্ৰত কোৱা এই প্ৰতিকাৰ বহু ক্ষমতাবান এই প্ৰতিকাৰ কৰাৰ ফলত আপোনালোকৰ জীৱনলৈ সুখ শান্তি বৃদ্ধি পাব আৰু আপোনালোকৰ অৰ্থৰ সমস্যা দূৰ হৈ পৰিব সূৰ্যগ্ৰহণ আৰু চন্দ্ৰগ্ৰহণ আৰম্ভ হোৱাৰ আগতেই চুতক কাল আৰম্ভ হয় চুতক কালত কিছুমান কাম কৰা মানা কৰা হৈছে যদি কৰে তেনেহ'লে ইয়াৰ বেয়া প্ৰভাৱ পৰিব আপোনাৰ জীৱনৰ ওপৰত বছৰৰ প্ৰথম চন্দ্ৰগ্ৰহণ হ'ব পাঁচ মে' তাৰিখে পাঁচ মে' তাৰিখে চন্দ্ৰগ্ৰহণ হ'ব এই চন্দ্ৰগ্ৰহণ আৰম্ভ হ'ব পাঁচ মে' তাৰিখে ৰাতি চাৰিটা চৌৰাল্লিছ মিনিটত আৰু গ্ৰহণ অন্ত পৰিব এক বাজি দুই মিনিটত এই গ্ৰহণ সৰ্বমুঠ হ'ব চাৰি ঘণ্টা ওঠৰ মিনিট এই গ্ৰহণৰ সময়ত আমি কিছু সাৱধানতা অৱলম্বন কৰি চলিব লাগিব চন্দ্ৰগ্ৰহণ হোৱাৰ কাৰণে ইয়াৰ চুতক কাল ন ঘণ্টাৰ আগৰ পৰাই আৰম্ভ হ'ব সেইকাৰণে চুতক আৰম্ভ হোৱাৰ আগতেই দেৱ দেৱালী পালন কৰা হয় চন্দ্ৰগ্ৰহণ লগাৰ সময়ত মনত ৰাখিব যে এই গ্ৰহণৰ পোহৰ যাতে আমাৰ ঘৰত প্ৰৱেশ নকৰে ইয়াক বহু অশুভ বুলি মনা যায় ইয়াৰ পৰা বাচিবলৈ গ্ৰহণ লগাৰ সময়ত ঘৰৰ খিৰিকীৰ পৰ্দা বহলাই দিব চুতকালৰ সময়ত কেতিয়াও তৰ্ক কণ্ডল আপোনালোকে কৰিব নালাগে এই সময়ত খুব সাৱধানেৰে চলিব লাগে গ্ৰহণৰ সময়ত কেতিয়াও কোনো মানুহক বেয়াকৈ ক'ব নালাগে এই সময়ত কেৱল ভগৱানৰ নাম ল'ব লাগে কিন্তু ভুলতো ভগৱানৰ মূৰ্তি বা ফটো চুব নালাগে চন্দ্ৰগ্ৰহণ চলি থকাৰ সময়ত খোৱা বস্তু বনোৱা আৰু খোৱাটো মানা কৰা হৈছে আপুনি আগতেই বনাই ৰাখিব পাৰে আৰু সেই ভোজনত তুলসী পাত দি নিশ্চয় ৰাখিব আৰু ঢাকি ৰাখিব ইয়াৰ ফলত চন্দ্ৰগ্ৰহণৰ বেয়া প্ৰভাৱ আপোনাৰ খোৱা বস্তুৰ ওপৰত নপৰিব গ্ৰহণৰ সময়ত চন্দ্ৰদেৱৰ এই মন্ত্ৰটো নিশ্চয় আপোনালোকে উচ্চাৰণ কৰিব বা মন্ত্ৰটো আপোনালোকে মাতিব মন্ত্ৰটো হল ঔম চম ছমাই নম চন্দ্ৰগ্ৰহণৰ সময়ত গৰু মহ ছাগলীৰ গাখীৰ কেতিয়াও খীৰাব নালাগে গ্ৰহণ অন্ত হোৱাৰ পিছত ঘৰখন পবিত্ৰ কৰিব লাগে ঘৰৰ সকলো মানুহে গা ধুব লাগে আৰু ঘৰত গংগাজল ছটিয়াই ঘৰখন শুদ্ধ কৰি লব লাগে গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলাই ঘৰৰ পৰা বাহিৰলৈ ওলাব নালাগে ভুলতো গ্ৰহণ লগা চাব নালাগে ইয়াৰ ফলত গৰ্ভত থকা সন্তানৰ ওপৰত ইয়াৰ বেয়া প্ৰভাৱ পৰিব গৰ্ভৱতী মহিলাই এই সময়ত কোনো ধাৰ থকা বস্তু ব্যৱহাৰ কৰিব নালাগে শাস্ত্ৰৰ মতে গ্ৰহণৰ সময়ত কেতিয়াও শুব নালাগে গ্ৰহণৰ সময়ত খং কৰা যোৱা খেলা মদ খোৱা এনেধৰণৰ কাম কেতিয়াও কৰিব নালাগে এই চন্দ্ৰগ্ৰহণৰ ফলত আপোনালোকৰ বেয়া প্ৰভাৱ পৰিব সেইকাৰণে এই চন্দ্ৰগ্ৰহণৰ সময়ত এই ভুল আপোনালোকে কেতিয়াও নকৰিব হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব তেনেহ'লে আজিলৈ নমস্কাৰ